Hello everyone, আজি আমি শিকিম কেনেকৈ ডিফাইন ফাংচন এটা লৈ আমি ডাটা ইনসাৰ্ট কৰিব পাৰিম। তাৰ উপৰিও আমি শিকিম কেনেকৈ কিৱৰ্ড দি পেনি ইনসাৰ্ট কৰিব পাৰিম যাতে কোনো ধৰণৰ প্ৰবলেম নহয়। সো আজি তাৰ কাৰণে আমি এটা একদম ইজি প্ৰবলেম এটা লৈ লৈছো। এয়া ডিফাইন মানে কিছুমান ডাটা আমি এটা প্ৰগ্ৰাম লিখি থাকোতে সাপোজ ভৰাবলগীয়া হ'ল। সো ডিফাইন ডাটা, এই ডিফাইন ডাটাটো কৰি লৈছো। নেম ভৰাম, এজ ভৰাম, ইয়েৰ। Suppose এজন ষ্টুডেন্ট তাৰ নেম ভৰাব লাগিব, এজ ভৰাব লাগিব, ইয়েৰ ভৰাব লাগিব, পজিশন কি পজিশন পাইছে সাপোজ সেইখিনি আমি ভৰাব লাগে। এতিয়া আমি প্ৰিন্ট কৰিব বিচাৰিছো তাৰ নেম, এজ, ইয়েৰ, পজিশন এইখিনি আমি প্ৰিন্ট কৰিছো। মানে এইখিনি একচুয়ালি আমাৰ গোটেই ফাংচনটো ঠিকে চলি আছে নাই চাবৰ কাৰণে আমি প্ৰিন্ট দিছে। কিন্তু ইন একচুয়াল লাইফত আমাৰ এইবিলাক কিছুমান ফাংচন হৈ পিনি প্ৰগ্ৰামৰ ভিতৰত যাব। সো সেই কথাটো আমি মনত ৰাখিব লাগিব। ইয়াত খালি আমি ডাটা কেনেকৈ ইনসাৰ্ট কৰি সেইটো শিকিছো। তাৰ কাৰণে এইটো প্ৰগ্ৰামটো এনেকৈ লিখিছো। কিন্তু তাৰ প্ৰেক্টিকেল এপ্লিকেশনটো হ'ব কি সাপোজ ইয়াত কিছুমান ফাংচন থাকিব। সেই ফাংচনবিলাকে আকৌ কিছুমান জেগাত কাম কৰিব। সেই ধৰণে বস্তুবিলাক হ'ব। তো তাৰ পিছত আমাৰ হ'ল এতিয়া আমি এই ফাংচনটো আমি কল কৰিব পাৰো ডাটা। এটা নামটো হ'ল ৰামু সাপোজ। ৰামুৰ নামটো লিখিলে এটা ষ্ট্ৰিং হয়। ষ্ট্ৰিংটো এনেকৈ ভিতৰত লিখে। তাৰ পিছত তাৰ এজ হ'ল 34, পাছিং আউট ইয়েৰ হ'ল 2018 আৰু পজিশন পাইছিলে সাপোজ সেকেন্ড ক্লাস। আমি এইটো ৰান কৰিম। ৰান কৰিবৰ কাৰণে একদম ইজি, শিফট F10 দুটা কি একেলগে দবাই দিলে আমাৰ ৰান হৈ যাব। ৰান হৈ গ'ল। ৰামু 34 2018 2 এইখিনি আমাৰ বস্তু ওলাই গ'ল। এতিয়া সাপোজ কিবা পজিশনটো আমি ডিফল্ট কৰি দিব পাৰো। ডিফল্ট মানে পাৰ্টিকুলাৰ সব পজিশন পোৱা মানুহখিনিহে মই ভৰাইছো সাপোজ। ইন দ্যাট কেস কি কৰোঁ, পজিশনটো আমি ডিফল্ট কৰি দিব পাৰো এনেকে। মানে কি ইনষ্টেড অফ সদায় একে ভ্যালুটোৱে আহি থাকিব। সো আমি এইটো প্ৰগ্ৰাম ৰান কৰি চাওঁ। সো দেখাই গৈছে যে মই ডাটাটো দিয়া নাই। আপ টু ৰামু দিছো, 34 দিছো, 2018 মানে নেম দিলো, এজ দিলো, ইয়েৰলৈকে দিলো। কিন্তু পজিশনটো দিয়া নাই। কিন্তু পজিশনটো যে ফাৰ্স্ট পজিশন সেইটো অটোমেটিক্যালি ডিফল্ট লৈ লৈছে। বা কেতিয়াবা আমি যদি দিবলগীয়া হয় তেতিয়া আমি লিখি দিব পাৰো। সাপোজ সেকেন্ড পজিশন পাইছে। সেকেন্ড পজিশন যদি নতুন এই পজিশনটো আপডেট লৈ ল'ব। শিফট F10 দবাই লৈ আমি প্ৰগ্ৰামটো চাই লওঁ। ইয়াতে ৰামু হৈছে 34 হৈছে 2018 হৈছে আৰু 2 মানে এই নতুন যিটো ডাটা দিলো সেইটো ইনসাৰ্ট হৈ গৈছে। এতিয়া কি হয় কেতিয়াবা এইবিলাক হ'ল কিছুমান প্ৰগ্ৰামিং যেতিয়া আমি ইয়াত ভৰাই দিছো কেতিয়াবা প্ৰবলেম হ'ব পাৰে। প্ৰবলেম হ'লে মানে কি কিৱৰ্ডটো দিলে ইজি হয়। আমি ডাটা সাপোজ ইয়াতে নেমটো ৰামুৰ কাৰণে গৈছে, এজটো 34 হৈছে, 2018 টো ইয়েৰ হৈছে, পজিশনটো সাপোজ 2 হৈছে। ইন দ্যাট কেস কেতিয়াবা কি প্ৰবলেম হয় আমাৰ যদি এই ৰেন্ডমলি আমি এইকেইটা বস্তু দিওঁ তেতিয়াহ'লে এই প্ৰগ্ৰামটোৱে বিচাৰি নাপাবও পাৰে। তো ইন দ্যাট কেস আমি কি কৰিব পাৰো, তাক কিৱৰ্ড দি পিনি তাক স্পেচিফিকেলি নেমটো যে এইটো হয় সেইটো আমি তাক দেখুৱাই দিব পাৰো প্ৰগ্ৰামটোক। একচুয়ালি সেইটো বস্তু কেনেকৈ হয় আমি চাই লওঁ। নেম সাপোজ এনেকৈ দি দিলো। কিৱৰ্ড মানে নেমটো এইটো হয়, তাক মানে বুজাবলৈ সহজে বুজাই দিয়া হৈছে প্ৰগ্ৰামটোক যে এইটো বস্তু হয়, ইয়েৰটো এইটো হয় আৰু পজিশনটো এইটো হয়। পজিশন আমি চাওচোন এই প্ৰগ্ৰামটো ৰান কৰি কি হয়। শিফট F10 দবালো, আমি প্ৰগ্ৰামটো চাইছো। তো গতিকে লৈছে ঠিক আছে। নেমটো লৈছে 34 2018 2 এইখিনি ঠিক আছে। পজিশনটো 1 দিছো কিন্তু ই নতুন যিটো পজিশন সেইটো লৈছে। এতিয়া আমি অৰ্ডাৰখিনি জাম্বল কৰি চাওঁ। আমি সাপোজ আমি যে কৈছো যে কেতিয়াবা প্ৰবলেম হ'ব পাৰে অৰ্ডাৰবিলাক চেঞ্জ কৰি দিলে। তো আমি ইয়াতে কৰি চাওঁ অৰ্ডাৰটো ইয়াত চেঞ্জ কৰি পিনি কিৱৰ্ডটো ইয়াত দি চাওঁ। ঠিকে চলিব নে নচলে সেই বস্তুটো আমি চাব লাগিব। এতিয়া এইটোৱে চাওঁ। শিফট F10 দবাই পিনি আমি চাওঁ। শিফট F10 চবালে একেই আকৌ আমাৰ আহিছে নেম আহিছে ৰামু, এজ আহিছে 34, ইয়েৰ আহিছে 2018, পজিশন আহিছে 2। মানে ইয়াতে ইভেন ইফ মই যদি ইয়াত মানে তাৰ অৰ্ডাৰটো চেঞ্জ কৰি দিওঁ প্ৰগ্ৰামটোৱে মানে ঠিকেই বুজিব যে এজটো 34 হয় আৰু একেটা ধুনীয়াকে অৰ্ডাৰতে দেখুৱাব। ইয়াত আৰু তাৰ কোনো এম্বিগুইটি নাথাকে। সো এইটো হ'ল কেনেকৈ আমি কিৱৰ্ড দি কৰিব পাৰো আৰু কেনেকৈ আপডেট লয় সেই বস্তুটো আমি শিকিলো। সো আজিৰ কাৰণে ইমানেই। থেংক ইউ ভেৰি মাছ। হেল্ল' এভৰিৱান, মোৰ দুখন বুক টাইটেল আছে। এই বুক টাইটেল কেইখন মই ডেছক্ৰিপশ্যনত দি দিছো, আপোনালোকে চাব পাৰে। থেংক ইউ।